আমি ইতিমধ্যে আগৰ ভিডিঅ'ত পাঠ্যক্ৰমৰ বিভিন্ন ধৰণৰ প্ৰকাৰসমূহৰ বিষয়ে আলোচনা কৰিছোঁ আজি আমি এই ভিডিঅ'টোত বিষয়কেন্দ্ৰিক পাঠ্যক্ৰম আৰু কৰ্মকেন্দ্ৰিক পাঠ্যক্ৰমৰ মাজত কি কি পাৰ্থক্য আছে সেই বিষয়ে আলোচনা কৰিম এই ক্ষেত্ৰত চাবলৈ গ'লে আমাৰ প্ৰথমটো পাৰ্থক্য হৈছে যে বিষয়কেন্দ্ৰিক পাঠ্যক্ৰম হৈছে পুথিকেন্দ্ৰিক ই শিক্ষাৰ্থীৰ মানসিক শক্তি যেনে স্মৃতিৰ শক্তিৰ ওপৰত জোৰ দিয়ে আৰু সেইকাৰণে ই কৰ্মমুখী হয় আনহাতে কৰ্মকেন্দ্ৰিক পাঠ্যক্ৰম হৈছে শিক্ষাৰ্থীকেন্দ্ৰিক এনে পাঠ্যক্ৰমত শিক্ষাৰ্থীৰ শিক্ষাকৰ্মসমূহ তেওঁলোকৰ ইচ্ছা আগ্ৰহ আৰু শক্তিয়ে পৰিচালিত কৰাৰ বাবে ই বাস্তৱমুখী হয় আমাৰ দুই নম্বৰ পাৰ্থক্যটো হৈছে বিষয়কেন্দ্ৰিক পাঠ্যক্ৰমত আগতেই শিক্ষণীয় বিষয়বস্তু নিৰ্ধাৰণ কৰা হয় ইয়াত শিক্ষাৰ্থীৰ মানসিক সামৰ্থ্য আৰু প্ৰস্তুতিক আওকাণ কৰা হয় আৰু শিক্ষাৰ্থীয়ে যান্ত্ৰিকভাৱে পুথিগত জ্ঞান আহৰণ কৰিব লগা হয় আনহাতে কৰ্মকেন্দ্ৰিক পাঠ্যক্ৰমত শিক্ষাৰ্থীৰ মানসিক সামৰ্থ্য যোগ্যতা আৰু আগ্ৰহক প্ৰাধান্য দি শিক্ষণীয় বিষয়বস্তু নিৰ্ধাৰণ কৰা হয় তিনি নম্বৰ পাৰ্থক্যটো হৈছে বিষয়কেন্দ্ৰিক পাঠ্যক্ৰমত শিক্ষকে শিক্ষকে কৰা শিক্ষাদানৰ ওপৰত অধিক প্ৰাধান্য দিয়া হয় আনহাতে কৰ্মকেন্দ্ৰিক পাঠ্যক্ৰমত শিক্ষাৰ্থীয়ে স্বাভাৱিক পৰিৱেশত কৰ্মৰ মাজেৰে জ্ঞান আহৰণৰ ওপৰত গুৰুত্ব দিয়া হয় ইয়াৰ পাছৰটো পাৰ্থক্য হৈছে বিষয়কেন্দ্ৰিক পাঠ্যক্ৰমত শিক্ষাৰ্থীৰ স্মৰণ শক্তিৰ ওপৰত অধিক গুৰুত্ব আৰোপ কৰা হয় আৰু সেয়ে পৰীক্ষাৰ দ্বাৰা তেওঁলোকৰ আৰ্জিত জ্ঞান পৰিমাপ কৰা হয় কিন্তু কৰ্মকেন্দ্ৰিক পাঠ্যক্ৰমত শিক্ষাৰ্থীৰ বিভিন্ন মানে শিক্ষাৰ্থীসকলে বিভিন্ন কামত দেখুওৱা পাৰদৰ্শিতা আৰু সফলতাক পৰিমাপ কৰা হয় আৰু মূল্যায়ন কৰা হয় আমাৰ পাঁচ নম্বৰ পাৰ্থক্যটো হৈছে বিষয়কেন্দ্ৰিক পাঠ্যক্ৰমত শিক্ষাদান আৰু জ্ঞানদানত শিক্ষকে মুখ্য ভূমিকা পালন কৰে আনহাতে কৰ্মকেন্দ্ৰিক পাঠ্যক্ৰমত শিক্ষা গ্ৰহণত শিক্ষাৰ্থীসকলেহে মুখ্য ভূমিকা পালন কৰে আৰু সক্ৰিয়ে অংশগ্ৰহণ কৰে নেক্সটটো হৈছে প্ৰত্যেক স্তৰৰ আনুষ্ঠানিক শিক্ষানুষ্ঠানবোৰক বিষয়কেন্দ্ৰিক পাঠ্যক্ৰম এক নিৰ্ধাৰিত সময়ত শেষ কৰাৰ নিৰ্দেশনা থাকে আনহাতে কৰ্মকেন্দ্ৰিক পাঠ্যক্ৰম শেষ কৰাৰ বাবে কোনো নিৰ্ধাৰিত সময় নাথাকে ইয়াৰ পাছৰ পাৰ্থক্য হৈছে যে বিষয়কেন্দ্ৰিক পাঠ্যক্ৰমত যি বিষয়বস্তু নিৰ্বাচন কৰা হয় সেইসমূহে শিক্ষাৰ্থীক সন্তুষ্ট কৰিব নোৱাৰে আনকি এই পাঠ্যক্ৰমে বিষয়বস্তুৰ পাৰস্পৰিক সম্বন্ধৰ নিৰ্ণয় কৰিব নোৱাৰে আৰু শিক্ষাৰ্থীৰ আগ্ৰহ পোষণ কৰাটো ব্যৰ্থ হয় আনহাতে কৰ্মকেন্দ্ৰিক পাঠ্যক্ৰমত বিষয়বস্তুৰ নিৰ্বাচন কৰোঁতে শিক্ষাৰ্থীৰ ইচ্ছা অনুযায়ী নিৰ্বাচন কৰা হয় ফলত তেওঁলোকে কৰ্ম কৰি আত্মনিয়োগ কৰাৰ সুবিধা পায় আৰু কামৰ মাজত সহ সম্বন্ধ স্থাপন কৰিবলৈ সক্ষম হয় এনে পাঠ্যক্ৰমত শিক্ষাৰ্থীয়ে নিজৰ জ্ঞান লাভ কৰি নিজ নিজ বিকাশ সাধন কৰিবলৈ সক্ষম হয় ইয়াৰ পাছৰো পাৰ্থক্য হৈছে বিষয়কেন্দ্ৰিক পাঠ্যক্ৰমত মানসিক উৎকৰ্ষ সাধনত বিশেষ গুৰুত্ব দিয়া হয় সেয়েহে এনে পাঠ্যক্ৰমত শাৰীৰিক সামাজিক আনকি শিক্ষাৰ্থীৰ ব্যক্তিত্ব বিকাশত বিশেষ গুৰুত্ব নিদিয়ে আনহাতে কৰ্মকেন্দ্ৰিক পাঠ্যক্ৰমত কৰ্মৰ ওপৰত অধিক গুৰুত্ব দিয়াৰ বাবে আৰু কামৰ মাজেৰে অভিজ্ঞতা লাভ কৰাৰ বাবে শাৰীৰিক মানসিক আৰু ব্যক্তিত্বৰ সৰ্বাংগীন বিকাশ সাধন সম্ভৱপৰ নহয় গতিকে এইকেইটাই আছিলে আমাৰ বিষয়কেন্দ্ৰিক আৰু কৰ্মকেন্দ্ৰিক পাঠ্যক্ৰমৰ মাজৰ পাৰ্থক্য ধন্যবাদ